নমস্কাৰ ৰেডি পৰিয়ালৰ সকলোকে খবৰ নিছে আপোনালোকৰ ভাল আজি এই সময় বঙাইগাঁও থকা বঙাইগাঁও কলেজত আৰু এই ভিডিঅটোৰ জৰিয়তে ইয়াতে কি কি ডিপাৰ্টমেণ্ট আছে লগতে কাট অফ কিমান লাগে এই গোটেইবিলাকে গম পাব মাত্ৰ আপুনি ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈকে চাব সো একেলগে মই ইয়াৰে এষ্টাব্লিছ ডেটটো কৈ দিছোঁ এইখন হৈছিলে 1964ত আৰু লোকেশ্যনটোৰ যদি কথা কওঁ এইখন তোমালোকৰ চাৰ্কিট হাউচৰ ওচৰত নতুবা ডিষ্ট্ৰিক্ট লাইব্ৰেৰীৰ ওচৰতে এই কলেজখন আছে আৰু এইফালে আছে ইয়াৰে বিখ্যাত গুগল মেপখন মানে এইখন ওচৰৰ পৰা জুম কৰি দেখাই আছোঁ সো ইয়াতে মানে গোটেইখিনি কোনটো ডিপাৰ্টমেণ্ট কোনফালে আছে কোনটো ব্লক ক'ত আছে গোটেইবিলাক ইয়াতে ধুনীয়াকৈ দিয়া আছে চুম্বকে যেনেকৈ লোহা টানে মোৰো মানে মনটো তেনেকুৱা ৱাল মেগাজিন দেখা পোৱাৰ লগে লগে মোৰ মনটো সদায় সেইফালেহে ঢাল খায় এইখন ঠিক ৱাল মেগাজিনটো নহয় কিন্তু হ'লেও এনেকুৱা টাইপ বস্তুবিলাক মোৰ পাৰ্চনেলি চাই কেনে ভাল লাগে সেইকাৰণে মই ইয়াতে মানে কেমেৰাটো দেখাওঁ সদায় আৰু এতিয়া আহিলে আমাৰ কোৰ্চটোৰ কথা ইয়াতে তোমালোকে প্ৰথমতে মানে মই হাই ছেকেণ্ডাৰীৰ পৰা আৰম্ভ কৰোঁ ইয়াতে তোমালোকে আৰ্টছ আৰু কমাৰ্চ এই দুয়োটা ষ্ট্ৰীমতে পঢ়াৰ কাৰণে সুবিধা পাবা অকল ছায়েন্সটোহে নাই আৰু এইফালে এইটো কাউণ্টাৰ আছে আৰু কাউণ্টাৰটো ধুনীয়াকৈ এক্সট্ৰা এক্সট্ৰা কৰি কেনে ভাগ কৰি থৈ দিয়া আছে ল'ৰাৰ কাৰণে আৰু ছোৱালীৰ কাৰণে এতিয়া মেইন কথাটো হ'ল যে ইয়াতে কি কি ছাবজেক্ট আছে কাৰণ মনৰ পচন্দৰ ছাবজেক্টটো পালেহে তোমালোকে ইয়াতে পঢ়িবা ন সো সেইকাৰণে মই প্ৰথমতে আৰ্টছৰ ছাবজেক্টকেইটাৰ কথা কৈ দিওঁ ইয়াতে তোমালোকে পাবা ইকনমিক্স পলিটিকেল ছায়েন্স এণ্ড ছ'চিয়লজি আৰু ইয়াৰে কিন্তু যিকোনো এটাহে ল'ব পাৰিবা পলিটিকেল ছায়েন্স নতুবা ছ'চিয়লজি বাকীবিলাকত তেনেকুৱা একো কথা নাই কিন্তু এইটো স্পেচিয়েলি ধৰি দিয়া আছে নেক্সট আছে আমাৰ এডুকেশ্যন লজিক এণ্ড ফিলছফি হিষ্ট্ৰী মেথমেটিক্স এডভান্স লেংগুৱেজৰ ভিতৰত পাবা এছামিজ বেংগলী হিন্দী দি বড়ো ইয়াৰে যিকোনো এটা ল'ব পাৰিবা নেক্সট আহিল কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যন আৰু এক্সট্ৰা কৰি কেইটামান আছে সেইকেইটা হৈছে ৰিটেইল ট্ৰেড বিহু টুৰিজিম এণ্ড হস্পিটেলিটি আৰু স্বদেশ অধ্যয়ন এইকেইটাৰ ভিতৰত তোমালোকে যিকোনো এটা ল'ব পাৰা মানে এইকেইটা এক্সট্ৰা ছাবজেক্ট এতিয়া আহিল আমাৰ কমাৰ্চৰ কথা এইচ এছত তাতে ছাবজেক্ট আছে একাউণ্টেঞ্চি বিজনেছ ষ্টাডিজ ইংলিছ ই ভি এছ আৰু এম আই এলত আছে এছামিজ বেংগলী বড়ো আৰু হিন্দী মানে ইয়াৰে যিকোনো এটা ল'ব পাৰিবা একেটা আছিলে ইয়াৰে কোৰ ছাবজেক্ট এতিয়া আহিলে আমাৰ ইলেক্টিভ ছাবজেক্টৰ কথা তাত য'ত তোমালোকে যিকোনো দুটা ছাবজেক্ট ল'ব লাগিব আৰু সেইকেইটা হৈছে কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যন কমাৰ্চিয়েল আৰ্থমেটিক্স এণ্ড এলিমেণ্টছ অফ ষ্টেটিষ্টিক্স ইকনমিক্স মেথমেটিক্স ছেলছমেনশ্বিপ বেংকিং ৰিটেইল ট্ৰেড এণ্ড এণ্টাৰপ্ৰিনৰশ্বিপ ডেভেলপমেণ্ট বিহু টুৰিজিম এণ্ড হস্পিটেলিটি এতিয়া আহিল আমাৰ ফিজৰ কথা এইচ এছত ল'ৰাৰ কাৰণে ফিজ হৈছে 4545 আৰু ছোৱালীৰ কাৰণে হৈছে 3945 একেলগে মই ছিট কেপাচিটিৰ কথাও কৈ দিছোঁ ইয়াতে হাই ছেকেণ্ডাৰীৰ আৰ্টছত ট'টেল ছিট আছে 300 আৰু যদি মই কমাৰ্চৰ কথা কওঁ তেনেহ'লে তাতে ছিট আছে 150 সো নেক্সট আহিল আমাৰ ইউ জি কোৰ্চটোৰ কথা আৰু তোমালোকৰ মাজৰ পৰা কোনোবাই যদি ইয়াতে বি এ বা বি কম কৰিম বুলি ভাবি আছা তেনেহ'লে ইয়াতে বি এ বা বি কম কৰাৰো সুবিধা পাবা মাত্ৰ ছায়েন্সৰ ছাবজেক্টবিলাকহে নাই ইয়াতে আৰু প্ৰথমতে মই বি এৰ পৰাই আৰম্ভ কৰোঁ বি এত ইয়াতে ৰেগুলাৰত তোমালোকৰ ছাবজেক্ট আছে ইকনমিক্স এডুকেশ্যন হিষ্ট্ৰী পলিটিকেল ছায়েন্স ফিলছফি ইলেক্টিভ বড়ো মেথমেটিক্স এনভাইৰমেণ্টেল ষ্টাডিজ ছ'চিয়লজি আৰু মাছ কমিউনিকেশ্যন আৰু লগতে ইংলিছ আৰু এম আই এল সেইটো বাৰু থাকে আৰু এম আই এলৰ কাৰণে তেওঁলোকে ইয়াতে চাৰিটা ছাবজেক্টৰ সুবিধা দিছে সেইকেইটা হৈছে এছামিজ বেংগলী হিন্দী আৰু অল্টি আকৌ কোনোবাই যদি বি এত ইয়াতে মেজৰ লৈ পঢ়িম বুলি ভাবি আছা তেনেহ'লে মেজৰৰ কাৰণে ট'টেল ছাবজেক্ট আছে 10 আৰু সেইকেইটা হৈছে এছামিজ বেংগলী বড়ো হিন্দী হিষ্ট্ৰী ইকনমিক্স এডুকেশ্যন ইংলিছ ফিলছফি আৰু পলিটিকেল ছায়েন্স এই যিকোনো এটা ছাবজেক্টৰ তোমালোকে মেজৰ লৈ ইয়াতে পঢ়িব পাৰিবা ইয়াতে তোমালোকে বি কম কৰাৰো সুবিধা পাবা কিন্তু বি কমৰ ছাবজেক্টবিলাকৰ নাম মই লৈ নিদিলোঁ যিহেতু প্ৰতিটো ছেমিষ্টাৰতে ছাবজেক্টবিলাক চেঞ্জ হৈ থাকে ইয়াতে লগতে বি বি এৰ কোৰ্চটো আছে আৰু বি বি এৰ কাৰণে কি কি ছাবজেক্ট আছে ফাৰ্ষ্ট ছেমিষ্টাৰত সেইকেইটা মই কৈ দিছোঁ ফাৰ্ষ্ট ছেমিষ্টাৰত আছে ইলেক্টিভ ইংলিছ এণ্ড বিজনেছ কমিউনিকেশ্যন বিজনেছ ইকনমিক্স বিজনেছ মেথমেটিক্স প্ৰিন্সিপলছ অফ মেনেজমেণ্ট আৰু কম্পিউটাৰ ফাণ্ডামেণ্টেলছ এইকেইটা ছাবজেক্ট তোমালোকে ফাৰ্ষ্ট ছেমিষ্টাৰত পাবা
এতিয়া আহিল আমাৰ মূৰৰ কামুৰণি কথাটো, সেইটো হৈছে ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা। আৰু ক্ৰাইটেৰিয়াৰ কাৰণে মিনিমাম যিটো ছাবজেক্টত মেজৰ লৈ পঢ়িবা মিনিমাম 60 পাবই লাগিব। আৰু তেওঁলোকে ইয়াতে এণ্ট্ৰেঞ্চ পাতে আৰু এণ্ট্ৰেঞ্চত ক্ৰেক কৰিলে তোমালোকে ধুনীয়াকৈ ছিট পাই যাবা। এইটো হৈছে ইয়াৰে এটা ক্লাছৰুমৰ ভিউ। মই এনেই অলপমান মোবাইলটো সোমাই কেনে ভাবিলোঁ যে তোমালোকক দেখুওৱা যাওক ক্লাছৰুমটো, সেইকাৰণে দেখাই দিলোঁ। এতিয়া আহিল আমাৰ ফিজৰ কথা। ইয়াতে BA অনাৰ্ছৰ কাৰণে তোমালোকৰ ফিজ হৈছে 5,565। আকৌ BBA যদি কৰা তেনেহ'লে পাৰ ছেমিষ্টাৰ খৰচ পৰিব 11,000। একেলগে যদি মই ছিট কেপাচিটিৰ কথাও কওঁ তেনেহ'লে BA-ত ইয়াতে টোটেল ছিট আছে 200, আকৌ অনাৰ্ছৰ কাৰণে ছিট আছে 30 কৰি পাৰ ছাবজেক্টত। ঠিক একেদৰে BCOMৰ কাৰণে টোটেল ৰেগুলাৰত ছিট আছে 150, আকৌ অনাৰ্ছ লৈ পঢ়া যদি তেনেহ'লে ছিট ইয়াতে আছে 50। এতিয়া আহিল আমাৰ PG কোৰ্চটোৰ কথা। ইয়াতে PG দুটাই ছাবজেক্ট আছে আৰু সেই দুটা হৈছে ইংলিছ আৰু হিন্দী। খৰচ হৈছে তোমালোকৰ পাৰ ছেমিষ্টাৰ 11,155 টকা। ঠিক একেদৰে যদি মই ছিটৰ কথা কওঁ তেনেহ'লে ইয়াতে টোটেল ছিট আছে 50। UG PG কোর্সে যে ইয়াতে আছে তেনেকুৱা নহয়, এক্সট্ৰা চাৰ্টিফিকেট কোর্সও আছে আৰু সেইটো হৈছে হেণ্ডলুম এণ্ড টেক্সটাইলৰ 1 ইয়াৰৰ কোর্স কৰাৰ তোমালোকে সুবিধা পাবা। কি কি ছাবজেক্ট আছে সেইবিলাক আৰু মানে কোর্সটোত কি কি আছে চিলেবাছ সিমান কৈ নাথাকিলেও তোমালোকে ব'ৰ হৈ যাবা। এতিয়া আহিল আমাৰ হোষ্টেলৰ কথা। ইয়াতে 4 হোষ্টেল আছে, 2 বয়জ হোষ্টেল আৰু 2 গাৰ্লছ হোষ্টেল। যদি মই খৰচৰ কথা কওঁ তেনেহ'লে খৰচ পৰে 8,040। এতিয়া আহিল একেবাৰে শেষত ড্ৰেছটোৰ কথা। ইয়াতে ল'ৰাৰ কাৰণে ব্লেক পেণ্ট আৰু শ্বাৰ্টটো হৈছে লাইট পিংক কালাৰ। ঠিক একেদৰে যদি মই ছোৱালীৰ কথা কওঁ তেনেহ'লে ছোৱালীৰ পিংক কালাৰৰ দখনা বা কুৰ্তা হয় আৰু ব্লেক কালাৰৰ ছালৱাৰ আৰু দুপাট্টাখন ব্লেক। আৰু কিছুমানে চাদৰ মেখেলা পিন্ধাৰ কাৰণেও ইয়াতে অপশ্যন দিয়া আছে। চাদৰ মেখেলাত হোৱাইট কালাৰৰ চাদৰখন আৰু মেখেলাখন হৈছে পিংক। আৰু ইয়াৰে হোষ্টেলৰ ছিট কেপাচিটিৰ কথা মই পাহৰি গৈছিলোঁ ক'ব, চ' শেষত কৈ দিছোঁ। ইয়াতে হোষ্টেলত ল'ৰাৰ কাৰণে ছিট আছে টোটেল 58 আৰু ছোৱালীৰ কাৰণে আছে 70। চ' আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। আই হোপ আপোনালোকৰ ভিডিঅ'টো চাই কেনে অকণমান হ'লেও ইনফৰ্মেটিভ টাইপ লাগিল। আৰু যদি ইনফৰ্মেটিভ টাইপ লাগিল তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আৰু লগতে শ্বেয়াৰো কৰি দিব। আৰু যদি কিবা ডাউট আছে তেনেহ'লে মোক কমেণ্ট বক্সত নিশ্চয় সুধিব। আৰু লগতে কেম্পাছটো কেনেকুৱা লাগিল সেইটোও জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে থেংক ইউ।